কবিতাটির শিরোনাম এটি ভাল দিনৰ আঘাত। কবি চন্দন চক্রবর্তী। পিতাইও হল আৰু কিমাননো ববা বজা, নৰিয়াত পৰি আই শিপুৰি পালেগৈ, তোৰ ককাল বেকা কৰি বৰপুত্ৰই ডাক্তৰ হল, কামৰ চাপৰ উজুহাতত তোৰ খবৰে নলোৱা হল, শিক্ষিত জীয়াৰীজনীও পলাই গুচি গল, হল আৰু কিমাননো ববা বজা। ইউনিভাৰ্চিটিৰ চাৰ্টিফিকেটেৰে মোৰ ফাইল শুৱনি হল, পিছে আজিলৈকে সংস্থাপন এটাকেই নহল। পিতাইও হব দে, এটা ভাল দিনৰ আশাত কিমাননো আৰু মৰিচিকাৰ পিছে পিছে দৌৰ,